Hello everyone. CTETৰ এটা important notification আহিছে য'ত CTETৰ যোনটো আগতে ফৰ্ম ফিল আপ চলি আছিলে বা যেনেকুৱা আছিলে সেইটো অলপ চেঞ্জ হৈছে কি চেঞ্জ হৈছে আমি চাওঁ আহক তো এখন আছিলে অফিচিয়েল নটিচ CTETৰ য'ত কি কৈছে যে এইবাৰ এক্সাম অফলাইন নহয় এইবাৰ এক্সাম হ'ব CVT মানে কম্পিউটাৰ বেস টেষ্ট হ'ব এক্সাম আৰু সেইটো এক্সাম সকলোৱে গম পাইছে নটিফিকেশ্যন দি দিছে জুলাইৰ এক্সাম হ'ব আপোনালোকৰ আৰু ইয়াতে কি কৈছে যে আপোনালোকৰ অনলাইন ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব 27ৰ পৰা মানে থাৰ্ছডেৰ পৰা আৰম্ভ হ'ব আৰু লগতে যোনটো আপোনালোকৰ প্ৰচেছ হয় সেইটো আপোনাৰ হ'ব মানে অনলাইন এপ্লিকেশ্যন প্ৰচেছ সেইটো হ'ব 26 মে'লৈকে ফ্ৰাইডেলৈকে আপোনালোকে দিব পাৰিব তাৰ লগতে ফিজ যোনটো আছে সেইটো 26 মে'লৈকে দিব পাৰিব আৰু ইয়াতে কৈছে জেনেৰেল OBC যোনটো হয় তাৰে ফৰ্ম ফিল আপ বোথ ফৰ পেপাৰ 1 and 2 আপোনাৰ হ'ল 1000 আৰু অনলি পেপাৰ এখন যদি হয় সেইখন 1000 হয় যদি বোথ হয় তেন্তে 1200 আৰু যদি SC ST হয় বা ডিফাৰেণ্ট এবল পাৰ্চন হয় তেওঁলোকৰ 500 আৰু বোথ পেপাৰ হ'লে 600 তো ইয়াতে যোনটো ইম্পৰ্টেণ্ট নটিফিকেশ্যন হয় সেইটো হ'ল অফলাইনৰ জেগাত এতিয়া অনলাইন হ'ব তো অফলাইন এক্সাম যোনটো দি আহিছিলে ধৰক চেণ্টাৰ স্কুলত পৰিছিলে বা এনেকুৱা ক'ৰবাত পৰিছিলে সেইটো এতিয়া কম্পিউটাৰ বেছ টেষ্ট হ'ব কম্পিউটাৰ বেছ টেষ্ট হ'লে যেনেকৈ ধৰক বেংক এক্সামবিলাক হয় সেনেকৈ কণ্ডাক্ট কৰিব তাৰপিছত মই ক'ব বিচাৰিছোঁ যে ইয়াতে যোনখন পেপাৰ 1 হয় পেপাৰ 1ৰ আপোনাৰ LP পেপাৰ 1 আৰু পেপাৰ 2 আজি মই ডিফাৰেঞ্চটো কৈ আছোঁ যে পেপাৰ 1 আৰু পেপাৰ 2 ডিফাৰেঞ্চটো কি হয় চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি আপোনাৰ 30 মাৰ্কছ থাকিব লেংগুৱেজ 1 কম্পালচৰি যোনটো হয় ইংলিছ সেইটো আপোনাৰ 30 মাৰ্কছ লেংগুৱেজ 2 যোনটো হয় সেইটো ইয়াতে হিন্দী আছামিজ বা যাৰ যি হয় সেইটো ডিপেণ্ড কৰিব তো সেইটো হ'ব 30 মাৰ্কছ আৰু যদি এতিয়া মেথছ বা ছায়েন্সৰ টিচাৰ এতিয়া মেথছ যোনটো হয় সেইটো কম্পালচৰি হয় ফৰ পেপাৰ 1 হ'ল মেথছ 30 মাৰ্কছ এনভাইৰনমেণ্টেল ষ্টাডি যোনটো হয় সেইটো 30 মাৰ্কছ টোটেল 150 মাৰ্কছৰ হয় এক্সাম 150 মাৰ্কছৰ টোটেল এক্সাম আপোনালোকে দিব ফৰ CTET পেপাৰ 1 এতিয়া পেপাৰ 1 আৰু পেপাৰ 2 ডিফাৰেঞ্চটো হ'ল অকল লাষ্ট পেপাৰখনত সেইটো হ'ল এইখন লাষ্ট পেপাৰ যেনেকৈ পেপাৰ 1 আপোনাৰ সবৰে সেম 30 মাৰ্কছ হ'ল পেডাগজি সেকেন্ড লেংগুৱেজ 2 হ'ল ইংলিছ সেম হয় লেংগুৱেজ 2 এতিয়া হিন্দী আছামিজ যাৰ যি থাকে ল'ব পাৰে ইয়াতে আমাৰ হিন্দী আৰু আছামিজ মানে অপশ্যন আছে আমাৰ আছামত যদি কওঁ আৰু চবতকৈ ডাঙৰ ডিফাৰেঞ্চটো হ'ল পেপাৰ 1 আৰু পেপাৰ 2 এইটো যদি ছ'চিয়েল ছায়েন্স বা মেথছৰ টিচাৰ থাকে ছ'চিয়েল ষ্টাডিজ বা ছায়েন্স বা মেথছৰ টিচাৰ তাতে ছ'চিয়েল ষ্টাডিজ ছায়েন্স ছেকশ্যনটো বেলেগ হয় য'ত 60 মাৰ্কছৰ কাৰণে সিহঁতে এপিয়াৰ কৰিব আৰু মেথছ বা ছায়েন্স টিচাৰ থাকিলে 60 মাৰ্কছৰ কাৰণে এপিয়াৰ কৰিব সেইটো হ'ল পেপাৰ 1 আৰু পেপাৰ 2 ডিফাৰেঞ্চ তো এইটো মেজৰ এটা আপডেট হয় ফাৰ্ষ্টটো আপোনাৰ কম্পিউটাৰ বেছ টেষ্ট হ'ব আৰু লগতে এইখিনি ডিফাৰেঞ্চ চাই ল'ব এক্সাম দিয়াৰ আগত বা এক্সাম যেতিয়া পেটাৰ্ণ বহাৰ আগত চাই ল'ব যে কোনটো আপোনালোকৰ কুৱেশ্যন হয় কোনখিনি পেটাৰ্ণ আপোনালোকে এপ্লাই কৰিছিলে সেনেকৈ সেই ধৰণে এক্সাম দি যাব লাগিব তো এইখিনিয়ে থাকিলে আমাৰ ভিডিঅ'ত আজি আৰু যদি কিবা সুধিব লগা থাকে CTETৰ তেন্তে নিশ্চয় আমাৰ কমেণ্ট বক্সত সুধিব এণ্ড আমাৰ আছাম মহাপেকত অফাৰ চলি আছে which is at 3299 only you can use the code Y771 for more details আৰু ডিছকাউণ্ট পাবৰ কাৰণে thank you everyone for watching